এই সাইট এই সাইটত বহুতখিনি বস্তু আপডেট কৰিছে। যোৱাকালি এটা নোটিচ দিছিল, এই নোটিচটো মই দেখিব চেষ্টা কৰিছোঁ। আৰু এতিয়া আপোনাৰ যিটো লিংক, এই লিংকটো দিছে, চ' লিংকত গৈ আমি দেখিব চেষ্টা কৰিম। বাট ইয়াৰ আগতে মই ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যে যদিও লিংক এক্টিভেট কৰে, আপুনি ভেকেঞ্চি ডিটেইলছ নেদেখাকৈ এপ্লাই নকৰিব। কাৰণ ভেকেঞ্চি ডিটেইলছ যদি নেদেখি আপুনি এপ্লাই কৰে, তেনেহ'লে হয়তো আপোনাৰ প্ৰব্লেম হ'ব পাৰে। কাৰণ আপোনাৰ চাকৰিটো নিৰ্ভৰ কৰিব দুটা বস্তুৰ ওপৰত। এইটো হ'ল গেম চেঞ্জাৰ ন, যে ভেকেঞ্চি ডিটেইলছ আৰু আপুনি ক'ত এপ্লাই কৰিব, ইয়েই মেইন এনালাইজ কৰাটো। চ' এতিয়া লাইভ দেখিব চেষ্টা কৰিম। চ' ডি ডাব্লিউ যিটো চাইট, এইটোত আপুনি চিম্পলি ক্লিক কৰি দিয়ক। দিয়াৰ পিছত চাওক, আগত আছিল নটিফিকেশ্যন ৰিগাৰ্ডিং এডভাৰ্টিজমেণ্ট এ এন বি দিছে। ইয়াৰ পিছত চাওক এপ্লাই অনলাইন ফৰ দ্য পোষ্ট অফ ৰেগুলাৰ টিচাৰ এল পি ইউ পি এণ্ড ডি ডাব্লিউ আসাম। ইয়াত চিম্পলি ক্লিক কৰি দিয়াৰ পিছত চাওক, এতিয়া পুৰা ডেচবোৰ্ডটো খোল খালে। ইয়াতে যদি আপুনি আগতে এপ্লাই কৰিছিল তো এনেকুৱা জানে যে হাউ টু এপ্লাই ইয়াত দিয়া আছে। এইফালে আপুনি ক্লিক ইয়াৰ পৰা এডভাৰ্টিজমেণ্ট এডভাৰ্টিজমেণ্ট আপুনি এবাৰ চাই ল'ব। তাৰপিছত নটিফিকেশ্যন দিয়া আছে, নটিফিকেশ্যন এ এন বি ডাউনলোড কৰি দিব পাৰিব। আৰু ইয়াত আছে ডিক্লাৰেশ্যন ই ফেৰিত, আপুনি যদি মেৰিড হয় আপোনাৰ ডিক্লাৰেশ্যনটো ইয়াত ডাউনলোড কৰিব পাৰিব, কোনো প্ৰব্লেম নাই। চ' লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী এতিয়ালৈকে ক্লজ আছে, এতিয়ালৈকে কল কৰা নাই। চ' একেবাৰে তলত চাওক, এইটোৱেই হ'ল আপোনাৰ মেইন বস্তু, ভেকেঞ্চি ডিটেইল ফুল এডভাৰ্টিজমেণ্ট এ এন বি। ইয়াত আপোনাৰ ভেকেঞ্চিটো চাব লাগিব, কাৰণ ইয়াৰ কথা মই বাৰ বাৰে কৈ আছোঁ। আৰু ইয়াৰ কাৰণে মই হেল্পো কৰিব চেষ্টা কৰি আছোঁ, কাৰণ মই মোৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ যে মই টেট পাছ কৰাৰ পিছত 3 বছৰলৈকে বহি থকাৰ পিছতহে জব পাইছোঁ এই উল্টা উল্টা এপ্লাই কৰাৰ কাৰণে। ত' মই ৰিকুৱেষ্ট কৰিম মোৰ নিচিনা যাতে আপোনাৰ নহয়, 3 বছৰ বহি থাকিব লগীয়া নহয়। কাৰণটো হ'ল আপোনাৰ ধৰক আপুনি যেনেকুৱা কষ্ট কৰি টেট পাছ কৰিছে, এনেকুৱা অলপ আপুনি কষ্ট কৰি এনালাইজ কৰক, এনালাইজ কৰাৰ পিছতহে আপুনি এপ্লাই কৰিব। চ' ইয়াত ভেকেঞ্চি ডিটেইলছ ফৰ এডভাৰ্টিজমেণ্ট এইটো আপুনি এতিয়া ক্লিক কৰক, চাওক এতিয়া কি আহে। চ' ক্লিক কৰাৰ লগত চাপ'জ সেই পেজটোৱে খোল খালে, তাৰমানে এতিয়ালৈকে ভেকেঞ্চি যিটো ডিটেইলছ এটা আপডেট কৰা নাই, হয়তো আধা ঘণ্টা বা 1 ঘণ্টা বা আজি ৰাতিৰ ভিতৰতে আপডেট কৰিব। এইটো লৈ আপোনালোকে টেনশ্যন কৰিব নালাগে, যিহেতু 11:59 মানে 12টা বজাত খোল খাব, ইয়াৰ আগতে হয়তো দি দিব। চ' যেতিয়া দিব মই দিব চেষ্টা কৰিম, কিন্তু ইয়াৰ আগত মই যি ভিডিঅ'টো আপলোড কৰিম এইটো আপোনালোকে ডিটেইলছ এনালিচিছটো দেখিব চেষ্টা কৰিব। কাৰণ ক'ত কি পোষ্ট আছে এইটো দেখিহে আপুনি আপোনাৰ সিদ্ধান্তটো ল'ব, খৰকটীয়াকৈ আপুনি কিন্তু এপ্লাই নকৰিব, হয়তো আপুনি বিপদৰ সন্মুখীন হ'ব পাৰে। চ' ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। আৰু এতিয়ালৈকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগত থাকক।